নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাই। আজি মই বনাব লৈছোঁ চুজি লাড়ু। চুজি লাড়ুৰ কাৰণে লাগিব 3 কাপ চুজি লৈছোঁ মই, আৰু সৰু বাতি এটাৰে 1 কাপ, এবাতি নহয় অলপমান বাকী আছে, চেনি লৈছোঁ, আৰু এইটো 1/2 কাপ ৰিফাইণ্ড লৈ লৈছোঁ। তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে, এতিয়া চুজিখিনি ঢালি দি ভালদৰে গৰাব লাগিব। ৰিফাইণ্ড অইলৰ ঠাইত আপোনালোকে ঘিউ দিব পাৰে, আৰু তেতিয়া বেছি ভাল সোৱাদ হয়। মোৰ ওচৰত ঘিউ কম আছে কাৰণে মই ৰিফাইণ্ড অইল দিছোঁ, লাষ্টত ঘিউ দিম। চুজিখিনি ৰঙচুৱা নোহোৱালৈকে অলপমান ভাজি থাকিব, বেছি ৰঙচুৱা হ'ব দিব নালাগে। অলপ ভাজি হোৱাৰ পিছত ভাল চেণ্ট আহিবৰ কাৰণে মই ইলাচি দি দিছোঁ, ইলাচি দুটা ভাঙি দিছোঁ, তাৰপিছত চেনিখিনি দি দিছোঁ। চেনিখিনিৰ পৰা আঠাটো ওলোৱালৈকে এতিয়া আমি ভালদৰে লৰাই থাকিম। তাৰপিছত ইয়াত অলপ অলপকৈ মই গাখীৰ মিক্স কৰি দিছোঁ, গাখীৰ নাথাকিলে পানীও দিব পাৰিব, একেবাৰে গোটেইখিনি দি দিয়া নাই, বেছি হৈ গ'লে লাড়ুটো বেছি কোমল হৈ যাব। এতিয়া আঠা ভাৱটো আহি গৈছে, মই এতিয়া এইখিনি কাঢ়ি লওঁ। কাঢ়ি লোৱাৰ পিছত এনেদৰে অলপ হেঁচি থ'ব লাগে, তেতিয়া যাতে গেছটো ওলাই নাযায়। এতিয়া মই ঘিউখিনি দি দিছোঁ, ঘিউখিনি দি ভালদৰে সানি ল'ম। গৰমে গৰমে লাড়ুখিনি হাতেৰে বনাব লাগিব, নহ'লে ঠাণ্ডা হৈ গ'লে এইখিনি লাড়ু আঠাটো গুচি যাব, শুকান হৈ যাব। লাড়ু তৈয়াৰ হৈয়ে গৈছে, আৰু এইখিনি মই এতিয়া দেউতা অফিচ যাবলৈ টিফিন লৈ যায়, তাৰ কাৰণে লৰালৰিকৈ বনাইছোঁ। তো ইয়াৰ পৰা যিমানখিনি হয় 14টামান মই অফিচ দি পঠিয়াম, তাৰপিছত বাকীকেইটা বনাম আৰু লাহেকৈ দেখাম বাৰু সকলোকে। এইখিনি হৈ গৈছে, মই অফিচলৈ দেউতাক পঠাই লওঁ। 14টা অফিচলৈ দিছোঁ, লাড়ু বনোৱা হৈয়ে গৈছে। ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি মোৰ ভিডিঅ'টো ভাল লাগিলে